The সরকারে কিও আসলে হপা ঢিলা নীতি লৈ টকা বিভিন্ন ক্ষেত্ৰ তেল খৰচ কৰি আছে কিন্তু আজি মানুহৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আজি তালকে ব্যৱস্থা গ্ৰহণ কৰা নাই আজি এক্সপ্ৰেছ হাইৱে কৰি আছে তালকে ইয়াত নদীৰ কাষত এক্সপ্ৰেছ হাইৱে কৰি আছে মাত্ৰ 10 মিটাৰ দূৰত আজি কোটি কোটি টকা খৰচ কৰি এক্সপ্ৰেছ হাইৱে কৰি আছে তেনে ক্ষেত্ৰত আজি 10 মিটাৰ মান আপোনালোকে নিজে সাপোজ 10 মিটাৰ মান দূৰত আজি এক্সপ্ৰেছ হাইৱে কাম চলি আছে তেনে ক্ষেত্ৰত আজি হয়তো 2-3 দিনত এক্সপ্ৰেছ হাইৱেটো গুচি যাব গতিকে চৰকাৰে কোনো ধৰণৰ আসলে গুৰুত্ব প্ৰদান নকৰাৰ ফলত আজি এই অঞ্চলৰ মানুহখিনি আজি যাযাবৰ জীৱন যাপন কৰিবলগীয়া হৈছে As in Nizor Hompoti as in Panir Bukutaloga Dibologa Hose. Udigami of Homsor Rabi Tavan Korisu, the A Ban Homoshatur Gorahone Homoshatur at Istai Homadan Kuribolagi, Yakiruta Gate Ponito Kuribona Lakan, Yaragotome the Kisu, the Bivino Homer, Bivino Sorcaro Dino, A Onsor Villa Cot, Cotico Abonton Diaosil, can come Nuaka Hetokabila Lunton Korahose. Unuru Dorne, Ever going to the Kisam Kurthon Kami at the Kibolepona. Udigab Zioto, Bivagio Montri, Pizu Sadrigatagore, A Zilari of Vivok, Azi Chotia Hog, Zamuguri Hog. বা আমাৰ এই পানপুর বা আমাৰ জুলাপাড়া কুমুলিয়া এই বৃহত্তৰ অঞ্চলবিলাকত যদি স্থায়ী গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু অসমৰ মানচিত্ৰ পৰা বা বিশ্বনাথৰ মানচিত্ৰ পৰা কিন্তু এই অঞ্চলবিলাক নোহোৱা হৈ যাব গতিকে আমি বিভাগীয় মন্ত্ৰী গৰাকী দাবী উত্থাপন কৰিছো যে ইয়ালৈ আহক আহি এই অঞ্চলৰ ৰাইজৰ দুখ দুৰ্গতা বুজি এই সমস্যাটোৰ এটা স্থায়ী সমাধান কৰক গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু যিসকল মানুহ গৰাখহনীয়াত ক্ষতিগ্ৰস্ত হৈছে ইতিমধ্যে গৃহহীন হৈ তেওঁলোকে বিভিন্ন ঠাইত মাথাউৰিত আশ্ৰয় ল'বলগীয়া হৈছে তেওঁলোকক এটা উপযুক্ত ক্ষতিপূৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এটা মুখ্যমন্ত্রী ডাঙৰক আমি আহ্বান জনাইছো আপোনালোকৰ জৰিয়তে যে আজি অৰাঙৰ হিমা নিৰ্ধাৰণ কৰি আছে কাজিৰঙাৰ বিভিন্ন এৰিয়াত তেওঁলোকে হিমা নিৰ্ধাৰণ কৰি আছে কিন্তু আজি ইয়াত হস্ত মানে হস্ত সংযোজনত আচলতে এই অঞ্চলটোৰ হিমা কিয় নিৰ্ধাৰণ কৰা হোৱা নাই এই হিমা নিৰ্ধাৰণ নহোৱাৰ ফলত আজি তেওঁলোক যদি উঠি যায় তাৰমানে চৰকাৰে আকৌ তেওঁলোকক কৈ দিব নেকি যে চৰকাৰী মাটি তাৰমানে এটা মানুহক দুবাৰ দুবাৰকৈ মাৰি মাৰি পেলোৱা হৈ আছে গতিকে এই হস্ত সংযোজনত হিমা নিৰ্ধাৰণৰ কাম অনতিবিলম্বে কৰাৰ কাৰণে আমি চৰকাৰক দাবী উত্থাপন কৰিছো আৰু এই গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে যদি চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰে ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ ক্ষেত্ৰত যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে বিশ্বনাথত কিন্তু এক ব্যাপক ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্য আমি গ্ৰহণ কৰিব বাধ্য হ'ম The সরকারে কিও আসলে হপা ঢিলা নীতি লৈ টকা বিভিন্ন ক্ষেত্ৰত তেল খৰচ কৰি আছে কিন্তু আজি মানুহৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আজি তালকে ব্যৱস্থা গ্ৰহণ কৰা নাই আজি এক্সপ্ৰেছ হাইৱে কৰি আছে তালকে ইয়াত নদীৰ কাষত এক্সপ্ৰেছ হাইৱে কৰি আছে মাত্ৰ 10 মিটাৰ দূৰত আজি কোটি কোটি টকা খৰচ কৰি এক্সপ্ৰেছ হাইৱে কৰি আছে তেনে ক্ষেত্ৰত আজি 10 মিটাৰ মান আপোনালোকে নিজে সাপোজ 10 মিটাৰ মান দূৰত আজি এক্সপ্ৰেছ হাইৱে কাম চলি আছে তেনে ক্ষেত্ৰত আজি হয়তো 2-3 দিনত এক্সপ্ৰেছ হাইৱেটো গুচি যাব গতিকে চৰকাৰে কোনো ধৰণৰ আসলে গুৰুত্ব প্ৰদান নকৰাৰ ফলত আজি এই অঞ্চলৰ মানুহখিনি আজি যাযাবৰ জীৱন যাপন কৰিবলগীয়া হৈছে হবলগা হৈছে আজি নিজৰ সম্পত্তি আজি পানীৰ বুকুত তেওঁলোকে দিবলগা হৈছে গতিকে আমি অসম চৰকাৰক দাবী উত্থাপন কৰিছো যে এই বান সমস্যাটোৰ বা গৰাখহনীয়া সমস্যাটোৰ এটা স্থায়ী সমাধান কৰিব লাগে ইয়াক ক্ষীৰতে গাইড পণিত কৰিব নালাগে কাৰণ ইয়াৰ আগতেও আমি দেখিছো যে বিভিন্ন সময়ত বিভিন্ন চৰকাৰৰ দিনত এই অঞ্চলবিলাকত কোটি কোটি টকাৰ আবণ্টন দিয়া হৈছিল কিন্তু কাম নোহোৱাকৈ সেই টকাবিলাক লুণ্ঠন কৰা হৈছে অনুৰূপ ধৰণে এইবাৰো কিন্তু দেখিছো আমি কোনো ধৰণৰ কাম ইয়াত দেখিবলৈ পোৱা নাই গতিকে যিহেতু বিভাগীয় মন্ত্ৰী পিজু হাজৰিকা ডাঙৰীয়া এই জিলাৰে অভিভাৱক আজি চতিয়াই হওক বা জামুগুৰি হওক বা আমাৰ এই পানপুর বা আমাৰ জুলাপাড়া কুমুলিয়া এই বৃহত্তৰ অঞ্চলবিলাকত যদি স্থায়ী গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু অসমৰ মানচিত্ৰ পৰা বা বিশ্বনাথৰ মানচিত্ৰ পৰা কিন্তু এই অঞ্চলবিলাক নোহোৱা হৈ যাব গতিকে আমি বিভাগীয় মন্ত্ৰীগৰাকী দাবী উত্থাপন কৰিছো যে ইয়ালৈ আহক আহি এই অঞ্চলৰ ৰাইজৰ দুখ দুৰ্গতা বুজি এই সমস্যাটোৰ এটা স্থায়ী সমাধান কৰক গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু যিসকল মানুহ গৰাখহনীয়াত ক্ষতিগ্ৰস্ত হৈছে ইতিমধ্যে গৃহহীন হৈ তেওঁলোকে বিভিন্ন ঠাইত মাথাউৰিত আশ্ৰয় ল'বলগীয়া হৈছে তেওঁলোকক এটা উপযুক্ত ক্ষতিপূৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এটা মুখ্যমন্ত্ৰী ডাঙৰক আমি আহ্বান জনাইছো আপোনালোকৰ জৰিয়তে যে আজি অৰাঙৰ হিমা নিৰ্ধাৰণ কৰি আছে কাজিৰঙাৰ বিভিন্ন এৰিয়াত তেওঁলোকে হিমা নিৰ্ধাৰণ কৰি আছে কিন্তু আজি ইয়াত হস্ত মানে হস্ত সংযোজনত আচলতে এই অঞ্চলটোৰ হিমা কিয় নিৰ্ধাৰণ কৰা হোৱা নাই এই হিমা নিৰ্ধাৰণ নোহোৱাৰ ফলত আজি তেওঁলোক যদি উঠি যায় তাৰমানে চৰকাৰে আকৌ তেওঁলোকক কৈ দিব নেকি যে চৰকাৰী মাটি তাৰমানে এটা মানুহক দুবাৰ দুবাৰকৈ মাৰি মাৰি পেলোৱা হৈ আছে গতিকে এই হস্ত সংযোজনত হিমা নিৰ্ধাৰণৰ কাম অনতিবিলম্বে কৰাৰ কাৰণে আমি চৰকাৰক দাবী উত্থাপন কৰিছো আৰু এই গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে যদি চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰে ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ ক্ষেত্ৰত যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে বিশ্বনাথত কিন্তু এক ব্যাপক ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্য আমি গ্ৰহণ কৰিব বাধ্য হ'ম।